আজিৰ ভিডিঅ'টো পাছপোৰ্টৰ ECR আৰু নন ECR কেটেগৰীৰ ওপৰত। আপোনালোকে যদি ECR কেটেগৰী পাছপোৰ্ট আছে আপোনাৰ হাতত, তেনেহ'লে আপুনি ক'ৰবাত ভ্ৰমণ কৰাৰ আগত, বিদেশ ভ্ৰমণ কৰাৰ আগত আপুনি কি কৰিব লাগিব, আৰু নন ECR কেটেগৰী পাছপোৰ্ট হোল্ডাৰসকলে কি কৰিব লাগিব তাৰ ওপৰত, লগতে আপুনি যদি কৰ্মসূত্ৰে ECR কেটেগৰী পাছপোৰ্ট লৈ বিদেশত গৈছে, তেনেহ'লে আপুনি কি ক্লিয়াৰেন্স চাৰ্টিফিকেট ল'ব লাগিব তাৰ সবিশেষ, আৰু লগতে আপোনালোকে যেতিয়া নতুনকৈ পাছপোৰ্ট এপ্লাই কৰিব, ECR কেটেগৰী আৰু নন ECR কেটেগৰী কেনেদৰে চিলেক্ট কৰিব তাৰ ওপৰত আপোনালোকক আজিৰ ভিডিঅ'টোত সবিশেষ জনাম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ অসমবাসী ৰাইজ, অন্য অসমৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ মই ৰূপম গগৈ আপোনালোকক স্বাগতম জনাইছোঁ। বাৰু প্ৰথমেই জানো আহক ECR মানে কি হয়। ECR মানে হৈছে ইমিগ্ৰেশ্যন চেক ৰিকুৱেৰ্ড, আৰু নন ECR বা ECNR মানে হৈছে ইমিগ্ৰেশ্যন চেক নট ৰিকুৱেৰ্ড। আৰু এই দুইখন পাছপৰ্টৰ মাজত বেলেগ একো ডিফাৰেঞ্চ নাই। ECR কেটেগৰী কোনে বনাব? যিসকল ব্যক্তি মেট্ৰিকৰ দেউনা পাৰ নাই হোৱা বা মেট্ৰিক পাছ নাই কৰা, তেখেতলোকে যেতিয়া পাছপোৰ্ট এপ্লাই কৰিব, তেখেতলোকে ECR কেটেগৰী চিলেক্ট কৰি যাব লাগিব। আৰু যিসকল ব্যক্তিয়ে মেট্ৰিকৰ দেউনা পাৰ হৈছে বা মেট্ৰিকতকৈ হাই ষ্টাডি কৰিছে, তেখেতলোকে নন ECR কেটেগৰী চিলেক্ট কৰি পাছপোৰ্ট বনাব। আৰু মই ক'লোঁ দুইখনৰ মাজত বেলেগ কাৰণত একো ডিফাৰেঞ্চ নাই। যদি আপুনি বিদেশ ভ্ৰমণত যায়, এনে ফুৰিব যায় বা এডুকেশ্যন পাৰপজত যায় বা কিবা মেডিকেল পাৰপজত যায়, তেনেহ'লে আপুনি নৰ্মেলি যেনেদৰে আপোনালোকে পাছপোৰ্ট আৰু ভিজা লয়, ঠিক তেনেদৰে লৈ আপোনালোকে বিদেশ ভ্ৰমণ কৰিব পাৰে। কিন্তু যদিহে আপোনাৰ হাতত ECR কেটেগৰী পাছপোৰ্ট থাকে আৰু আপুনি বিদেশত আপুনি কিবা কৰ্মসূত্ৰে যায়, ধৰি লওক আপুনি কিবা চাকৰি কৰিব যায়, কিবা কামৰ সূত্ৰে যায়, তেনেহ'লে আপুনি POE অফিচ অফ দ্য প্ৰটেক্টৰ অফ ইমিগ্ৰেণ্টৰ পৰা আপুনি এখন ইমিগ্ৰেশ্যন ক্লিয়াৰেন্স চাৰ্টিফিকেট ল'ব লাগিব বা ইমিগ্ৰেশ্যন ক্লিয়াৰেন্স আপুনি ল'ব লাগিব। এটা ষ্টাম্প মাৰি দিয়ে পাছপৰ্টত হা। আৰু যদি আপুনি নন ECR কেটেগৰীৰ হয়, তেনেহ'লে আপোনাৰ এই ইমিগ্ৰেশ্যন চেকটো কেতিয়াও ৰিকুৱেৰ্ড নহয়, কাৰণ নট ৰিকুৱেৰ্ড লিখাই আছে। আৰু আপোনাৰ হাতত ECR কেটেগৰী বা নন ECR কেটেগৰীৰ পাছপৰ্ট আপুনি কেনেদৰে গম পাব? আপুনি যদি মেট্ৰিক ফেইল, তেনেহ'লে আপুনি গম পাবই যে আপোনাৰ হাতত ECR কেটেগৰীৰ পাছপৰ্ট আছে। কিন্তু আপোনালোকে তেতিয়া আপোনাৰ নিজৰ পাছপৰ্টখন চাব। পাছপৰ্টখনৰ একেবাৰে লাষ্ট পেজত ইমিগ্ৰেশ্যন চেক ৰিকুৱেৰ্ড বুলি লিখা থাকিব। আৰু এইটো 1983 এক্টৰ মতে এইটো মেণ্ডেট হয় যে ইণ্ডিয়ান চিটিজেন যাৰ পাছপৰ্ট হ'ল মানে পাছপৰ্ট এপ্ৰুভ আছে, তেখেতলোকে যদি বিদেশত, পৃথিৱীৰ মুঠ 18খন দেশত যদি কিবা কৰ্মসূত্ৰে কিবা যদি কামত কাম কৰিব যায়, যদি তেখেতৰ হাতত যদি ECR কেটেগৰীৰ পাছপৰ্ট আছে, তেনেহ'লে তেখেতলোকে POE বা প্ৰটেক্টৰ অফ ইমিগ্ৰেণ্টত আপুনি গৈ ক্লিয়াৰেন্স চাৰ্টিফিকেট মানে ক্লিয়াৰেন্সটো ল'ব লাগিব, ইমিগ্ৰেশ্যন ক্লিয়াৰেন্সটো আপুনি ল'ব লাগিব। আৰু এই অফিচটো ক'ত আছে বা এই অফিচৰ কাউণ্টাৰটো ক'ত আছে? আপোনালোকে যিকোনো ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত আপোনালোকে এই কাউণ্টাৰটো আপোনালোকে পাই যাব। আৰু এইখিনিতে এটা কথা মনত ৰাখিব, পাছপৰ্টখন এপ্লাই কৰোঁতে সদায় ধ্যান ৰাখিব ECR আৰু নন ECR কেটেগৰী চিলেক্ট কৰোঁতে। আপোনালোকে নিশ্চয় বুজি পাই আছে যে ECR কেটেগৰী কোন হয়, নন ECR কেটেগৰী কোন হয়। বেলেগ একো ডিফাৰেঞ্চ নাই, মই ক'লোৱে। অকল কৰ্মসূত্ৰে যদি যায় বিদেশত কাম কৰিবলৈ, তেতিয়া ECR কেটেগৰী মানুহে ইমিগ্ৰেশ্যন ক্লিয়াৰেন্স ল'ব লাগে। আৰু তেতিয়াই আপোনালোকে যেতিয়া নতুনকৈ পাছপৰ্ট এপ্লাই কৰিব, তেতিয়াই আপোনালোকে চিলেক্ট কৰোঁতে সাৱধান হ'ব আৰু ডকুমেণ্ট আপলোড কৰোঁতে আপোনালোকে সাৱধান হ'ব। আপুনি যদি প্ৰভাইড নকৰে, আপোনাৰ মেট্ৰিক বা তাতকৈ হাই ষ্টাডি যদি কোৱালিফিকেশ্যনৰ যদি মাৰ্কশ্বিট বা চাৰ্টিফিকেট প্ৰভাইড নকৰে, তেনেহ'লে আপোনালোকৰ পাছপৰ্টখন ECR কেটেগৰীত আহি যাব, তেতিয়া আপোনাৰ প্ৰব্লেম হ'ব। সেইবাবে আপোনালোকে ECR আৰু নন ECR কেটেগৰী পাছপৰ্ট এপ্লাই কৰোঁতে ভালদৰে চিলেক্ট কৰিব। আৰু বেলেগ যদি এপ্লাই কৰি দিয়ে, আপুনি সুধিব যে আপুনি কিমানলৈকে পঢ়া, আপোনাৰ কোৱালিফিকেশ্যন কি। যদি মেট্ৰিক পাছ হয়, আপুনি মেট্ৰিকৰ মাৰ্কশ্বিট বিচাৰিব, মানে বুজিলে। যদি তাতকৈ হাই ষ্টাডি হয়, তাতকৈ হাই ডকুমেণ্ট, হাই ষ্টাডি মানে যোনটো ডকুমেণ্ট হয় সেইটো দিব, কিন্তু ভুলটো তাত কেতিয়াও নকৰিব। এতিয়া যিহেতু আপোনালোকে বুজি পালে ECR আৰু নন ECR বা ECNR কেটেগৰীৰ পাছপৰ্টৰ মাজত ডিফাৰেঞ্চটো, বেলেগ একো নাই, আপোনালোকে গম পালে। আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকক 2023 চনত আপুনি মোবাইল এপৰ পৰা কেনেদৰে আপোনালোকে পাছপৰ্ট নতুনকৈ এপ্লাই কৰিব পাৰিব তাৰ বিষয়ে মই নেক্সট ভিডিঅ' দি আছোঁ। আৰু আপোনালোকে যদি এই চেনেলটোত নতুন, এনেধৰণৰ ইনফৰমেশ্যনবিলাকৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ছাইডত থকা আল বাটনটো ক্লিক কৰক নটিফিকেশ্যনত। আৰু লগতে যদি ফেচবুকত চাই আছে, তেনেহ'লে ফেচবুক পেজটো ফ'ল' কৰক, যাতে ইম্পৰ্টেণ্ট আপডেটবিলাক আপোনালোকে পাই থাকে। বাৰু আজিৰ ভিডিঅ'টো আৰু দীঘল নকৰোঁ, পুনৰ লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, ধন্যবাদ। জয় আই অসম।